নমস্কার বন্ধু বান্ধবসকল, আজি বহুত দিনৰ মূৰত এটা বিশেষ ভিডিঅ' লৈ আহিছোঁ। বিশেষ ভিডিঅ' বুলি এইকাৰণে কৈছোঁ যে যিটো ভিডিঅ' আপোনালোকলৈ আজি লৈ আহিছোঁ এইটো হৈছে এটা সমন্বয়ৰ বাৰ্তাবাহক ভিডিঅ'। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ নচোৱাকৈ, কমেণ্ট বেয়াকৈ নকৰিব, মোৰ বোধেৰে যিখিনি কথা ক'ম সেইখিনি চোৱাৰ পিছত, সেইখিনি শুনাৰ পিছতহে কমেণ্ট কৰিব। তো আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰি দিব, আৰু চেনেলটো যদি নতুনকৈ প্ৰথম ভিডিঅ' মোৰ চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব। তেনেহ'লে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আপোনালোকে হয়তো বিয়াৰ চিঠি বহুত দেখিছে। তো আজি মই এখন বিশেষ বিয়াৰ নিমন্ত্ৰণী পত্ৰ দেখুৱাম, যিখন বিয়াৰ নিমন্ত্ৰণী পত্ৰই এক সমন্বয়ৰ বাৰ্তা কঢ়িয়াই আনিছে আমাৰ বৰ্তমানৰ এই সমাজখনলৈ। আৰু এই বিয়াৰ চিঠিখন আমাৰ অসমৰে, আৰু অসমৰ মানে বহুত দূৰৰে নহয়। তো আমাৰ কামৰূপ জিলাৰ পুঠিমাৰি ডাকঘৰ গাঁও আঠাৰা, তো মিনাজ আহমেদ আৰু জেচমিনৰ এখন বিশেষ বিয়াৰ চিঠি, যিখন বিয়াৰ চিঠিয়ে, যিখন বিয়াৰ নিমন্ত্ৰণী পত্ৰই আমাৰ বৰ্তমানৰ এই সমাজখনলৈ কঢ়িয়াই আনিছে এক সমন্বয়ৰ বাৰ্তা। তো আহক আমি বিয়াৰ চিঠিখন, যিখন বিয়াৰ চিঠি আঠটা পেজত বিয়াৰ চিঠিখন কৰিছে, মই পুংখানুপুংখকৈ দেখুৱাই আছোঁ আপোনালোকক। আমাৰ ধৰক যিকোনো এখন ৰাজহুৱা অনুষ্ঠানত, ৰাজহুৱা এখন সভা সমিতি বা পূজা, এনেকুৱা বিভিন্ন উৎসৱ পাৰ্বণত সেই এনেকুৱা একোখন চিঠি অৰ্থাৎ প্ৰগ্ৰেম অৰ্থাৎ কাৰ্যসূচী প্ৰস্তুত কৰে। কিন্তু তেখেতসকলে কৰিছে এখন বিয়াত, যিখনত আছে বহুত মানুহৰ নাম। তো আহক আমি চাই লওঁ সকলোখিনি। বিয়াৰ এই নিমন্ত্ৰণী পত্ৰখনত আঠটা বেজ আছে, আৰু আঠটা বেজৰ কেনেকুৱাকৈ কি কৰিছে সকলোখিনি দেখুৱাই দিছোঁ, চাই লওক। ইয়াৰ নিমন্ত্ৰণী পত্ৰ গাঁও আঠাৰা ডাকঘৰ পুঠিমাৰি জিলা কামৰূপ, ডাক সুচংক 7813 06, বাক্স আস্থান পুঠিমাৰি, আৰু দৰা হৈছে ছৈয়দ মিনাজ আহমেদ বাপা, মৰমৰ নাম। তাৰপিছত ছৈয়দা জেচমিন আখতাৰী জুমি কইনা। তো আৰু বিয়াখন হৈছে 3 ফাগুন 1428 ভাস্কৰাব্দ, ইংৰাজীৰ 16 ফেব্ৰুৱাৰী বুধবাৰে। এইটো ধুনীয়াকৈ প্ৰথম পেজটো এনেকুৱাকৈ বনাইছে এইটো। তাৰপিছত দ্বিতীয় পেজত আছে বিয়াৰ যিখন নিমন্ত্ৰণী চিঠিখন, মানে হেৰিখন, এইখন তাত ধুনীয়াকৈ লিখা আছে, মই দেখুৱাই আছোঁ। তাৰপিছত ৱেডিং ইনভাইটেশ্যন ইংৰাজীটো আছে ঠিক তেনেকুৱাকৈ, সেইখিনি কথাই। তাৰপিছত কথাখিনি ধুনীয়াকৈ তেখেতসকলে কাৰ্যক্ৰমণিকা অৰ্থাৎ ক্ৰমানুসৰি বিভাগবোৰ ভগাই দিছে, কিয়নো প্ৰতিটো ভাগতে প্ৰতিজন অসমীয়াৰ বিভিন্ন উপাধিৰ, মানে গম পাইছে, তো মানুহবোৰক সংযুক্ত কৰি দৰা বিয়াখন ধুনীয়াকৈ কৰাৰ যি পৰিকল্পনা কৰিছে তাক চিঠিখনতে সুন্দৰকৈ দি দিছে। ইয়াত বিয়াৰ ভিতৰচৰত কি কি ভাগ আছে মই কৈ দিছোঁ। দোৱা বিভাগ আছে, পৰামৰ্শ বিভাগ আছে। পৰামৰ্শ বিভাগত ধৰক ৰঙিয়াৰ গুৱাহাটীৰ, উত্তৰ গুৱাহাটী ঘগ্ৰাপাৰ, কণিহা, ইয়াত বিভিন্ন কলিতা, চৌধাৰী, দেৱান, ৰামচিয়াৰী, তো আদি বিভিন্ন উপাধিৰ মানুহক ৰাখিছে। ৰভা মঞ্চ বিভাগ কৰিছে। তাৰপিছত আছে খাদ্য বিভাগতো আছে বিভিন্ন ঠাইৰ মানুহ, বিভিন্ন উপাধিৰ মানুহ। ৰন্ধা বঢ়া বিভাগ আছে, তাৰপিছত অভ্যৰ্থনা বিভাগো আছে, ঠিক এনেকুৱাকৈ ৰাখিছে তেওঁলোকে সেইটো পেজত। তাৰপিছত নেক্সট, তাৰপিছত এটা পেজত আছে আপোনাৰ যোগাযোগ বিভাগ, ভঁৰাল বিভাগ, আতচবাজী বিভাগ, যে বিয়াত আমাৰ যিহেতু অসমৰ বিয়াসমূহত এটা ডাঙৰ পৰম্পৰা হৈছে যে দৰা গৈ কইনা ঘৰত উপস্থিত হোৱা, বা দৰা ওলোৱাৰ লগে লগে ইপিনে কইনা ঘৰতো দৰা গৈ পোৱাৰ সময়ত কি কৰে, আতচবাজীৰ যি ব্যৱস্থা কৰে তাৰ কাৰণে বিভাগ কৰি ৰাখিছে, যাতে ইয়াত কোনো ধৰণৰ খেলি মেলি নহয়, অতি সুন্দৰকৈ এয়া কৰিছে। আৰু পৰিবহণ বিভাগ, পৰিবহণ বিভাগৰ উপৰিও আছে চিকিৎসা বিভাগ, যদি ধৰক ক'বতো নোৱাৰি বৰ্তমান বিভিন্ন ক'ভিডৰ হেৰি চলি আছে, বা কেনেকুৱা যিকোনো ধৰণৰ চিকিৎসা বা পৰামৰ্শৰ কাৰণে বা অসুখ বিসুখ হ'লে, তো এনেকুৱাকৈ সকলোখিনি ৰাখিছে। তাৰপিছৰ পেজটোত আছে দৰাৰ সহকাৰী বিভাগ, তাৰপিছত ইয়াতো আছে ধৰক বঙাইগাঁৱৰ মানুহ আছে, বেজেৰা, মিৰ্জা, নলবাৰী, চিৰাং, গোলাঘাট, বৰপেটা, শুৱালকুছি, হাজো, বিহাৰৰ পৰা মানুহ আহিছে, চিপাজাৰ, ধুবুৰী, মৰিগাঁও, বিজনী, গোৱালপাৰা, বজালী, বাক্সা, কাৰ্বি আংলং, তেজপুৰ, অৰ্থাৎ অসমৰ প্ৰায় জিলাৰে বুলি ক'ব পাৰি মানুহ এই কাৰ্যসূচীত, অৰ্থাৎ দৰাৰ এই বিয়াৰ এই কাৰ্যসূচীত এই ভাগবোৰত মানুহ তেখেতসকলে সংযুক্ত কৰি ৰাখিছে। তাৰপিছত আছে প্ৰচাৰ বিভাগ, সাংস্কৃতিক বিভাগ, চাফ চিকুণ বিভাগ,
তো এই সকলোবোৰ এনেকুৱাকৈ ৰাখি এই চিঠিখন প্ৰস্তুত কৰিছে তাৰপিছত আছে বিশেষভাৱে আমন্ত্ৰিত অতিথি যে ইয়াত অতিথিত কিন্তু ইয়াত কোনো ধৰণৰ পলিটিকেলি পাৰ্টিৰ নেতাৰ বা পালি নেতাৰ নাম দেখা নাই যদি কোনোবা জড়িত আছে কিন্তু সেইটো বেলেগ কথা কিন্তু তেনেকুৱাকৈ ধৰণত নাই ইয়াতো বিশেষভাৱে নিমন্ত্ৰিত অতিথি কেইগৰাকীমান আছে তো এইখিনিয়ে তাৰপিছত আনহাতে আমাৰ অসমীয়া সমাজৰ বিয়াৰ এক উল্লেখযোগ্য মানে বিয়াত উল্লেখযোগ্য বৈশিষ্ট্য এটা আছে বিয়া গীত যদিও আজিকালি বিয়াবোৰত বিয়া গীতটো প্ৰায় নোহোৱা হৈছে অৰ্থাৎ ছাউণ্ড ছিষ্টেমত বা হোম থিয়েটাৰত বা মিউজিক ছিষ্টেমতে এই বিয়া গীত মানে কি কৰে পৰিৱেশন কৰা হয় বা তাত বজোৱাই বিয়াখন চলায় কিন্তু ইয়াত বিয়াৰ গীতৰ বাবেও বিভাগ এটা কৰি ইয়াত বহুকেইজন বিয়া গীত গোৱাৰ কাৰণে বহুকেইগৰাকীক ইয়াত নাম সন্নিৱিষ্ট কৰিছে আৰু তেখেতসকলে নিশ্চয় বিয়াত ভাল ধুনীয়াকৈ মানে কি কৰিব বিয়া গীত পৰিৱেশন কৰিব তাৰ উপৰিও আছে দিনৰ 10 বজাৰ পৰা ৰাতি 10 বজালৈ ভিন্ন সুৰীয়া গীত মাতৰ অনুষ্ঠানৰ লগতে বিভিন্ন জাতি জনগোষ্ঠীৰ নৃত্য প্ৰদৰ্শন তো এয়া অসমীয়া সংস্কৃতিৰ যি বিভিন্ন জাতি জনগোষ্ঠী আছে অসমীয়া সমাজত প্ৰত্যেকৰে যিমানখিনি পাৰে অৰ্থাৎ কি কোন কোন আহিব যদিও উল্লেখ কৰা নাই কাৰণ সকলো ইমান আঠ ফেজতকৈ আৰু দীঘল কৰিলে অলপ সেই হৈ যায় দীঘল হৈ যায় আৰু বহুত বেছি দীঘল হৈ যায় গতিকে এইখিনি কৰি এই ধুনীয়াকৈ এই চিঠিখন প্ৰস্তুত কৰিছে তেখেতসকলে আৰু তাত মানে দুটা শুভেচ্ছা বাণীও আহিছে তো মা টেণ্ট হাউচ কমলপুৰৰ পৰা আৰু হিমাশ্ৰী প্ৰেছ 18 বামুণবাৰী তো যেতিয়া মানে এই চিঠিখন আমাৰ পিছত আহিছিল তেতিয়াই মই ভাবিছিলোঁ যে এই চিঠিখনে আমাৰ অসমীয়া সংস্কৃতিৰ যি এনাজৰিডাল তো অধিক কটকটীয়া কৰাত সহায় নিশ্চয় কৰিব আৰু তেতিয়াই মই ভাবিছিলোঁ যে এই চিঠিখনে নিশ্চয় আমাৰ ছ'চিয়েল মিডিয়া হওক বা নিউজ ইতিমধ্যে ইয়াৰ বাতৰি এটা নিউজ লেভেলতো প্ৰচাৰ হৈছে আপোনালোকে যিসকলে চাইছে গম পাইছে তেতিয়া মই ভাবিছিলোঁ যে এই কথা এইখন এটা অতি গুৰুত্বপূৰ্ণ চিঠি হ'ব এইখন আৰু মই ভাবিছিলোঁ যে মোৰ চেনেলত এই চিঠিখনৰ কথাখিনি প্ৰচাৰ কৰিম তো সেয়েহে আজিৰ এই ভিডিঅ'টো আগবঢ়ালোঁ লগতে এই 16 ফেব্ৰুৱাৰীত অনুষ্ঠিত হ'বলগীয়া মিনাজ আহমেদ আৰু জেচমিন আখতাৰীৰ এই শুভ বিবাহৰ এই দিনটিত তেখেতসকললৈ আগতীয়াকৈ জনাইছোঁ আৰ বি ভইচ এণ্ড ব্লগছৰ তৰফৰ পৰা বহুত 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 শুভকামনা তেখেতসকলৰ এই সাংসাৰিক জীৱনটো অতি আনন্দময় হওক সুখৰ হওক তেওঁলোকৰ জীৱনলৈ আশাৰ বতৰা কঢ়িয়াই আনক লগতে এনেকুৱা এক প্ৰচেষ্টা কৰাৰ বাবে তেখেতসকলৰ পৰিয়ালবৰ্গক জনাইছোঁ আন্তৰিক অভিনন্দন আৰু বিয়াত যিসকলে নিমন্ত্ৰণ পাইছে গতিকে আপোনালোকে যাব বিয়াত নিমন্ত্ৰণ দৰাঘৰৰ পক্ষৰ পৰা যিসকলক নিমন্ত্ৰণ দিয়া হৈছে মই চিঠিখনহে ইয়াত প্ৰকাশ কৰিছোঁ মই নিমন্ত্ৰণ দিয়া নাই আৰু এইখন বিয়াত যদি পাৰোঁ যোৱাৰ চেষ্টা কৰিম বাৰু নিমন্ত্ৰণ নাপালেও যিহেতু চিঠিখন পাইছোঁ তো বহুত বহুত ভাল লাগিছে এনেকুৱাকৈ আমাৰ সমন্বয় ৰক্ষাত কৰাত আমাৰ যিটো আমাৰ বৰ্তমান সময়ত যিটো চলি আছে যে জাতি ধৰ্মৰ ভেদাভেদৰ যিটো অলপ চলি আছে আৰু সেইটো নোহোৱা হওক এনেকুৱাকৈ আদৰ্শ হওক এওঁলোক আৰু এই আদৰ্শ সৰগত কৰি আমাৰ অসমীয়া সমাজৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানত এনেকুৱাকৈ ভিন্ন ভিন্ন জাতি জনগোষ্ঠীৰ লোকে লগ লাগি অকল ৰাজহুৱা উৎসৱেই নহয় ব্যক্তিগতভাৱে আয়োজন কৰা বিভিন্ন আমাৰ নিজা নিজা ঘৰত যি উৎসৱ অনুষ্ঠান অনুষ্ঠিত হয় সকলোৱে সহযোগ কৰক তো আজিৰ ভিডিঅ'টো ইমানেই তো আপোনালোকে যিসকলে মোৰ চেনেলত আজি প্ৰথম ভিডিঅ' চাইছে তেখেতসকললৈ অনুৰোধ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকৰ মতামত জনাই যুগ্ম জীৱনৰ সুবাসিক কামনা কৰি আজিৰ মনোজ মিনাজ আৰু জেমিন আখতাৰীৰ যুগ্ম জীৱনৰ সুবাসিক কামনা কৰি আজিৰ ভিডিঅ'টো ইমানেই বাই বাই